ডিব্ৰুগড় চহৰৰ মাজমজিয়াত আজি 33/11 kV এটা সাবষ্টেচন আমি উদ্বোধন কৰিছোঁ, যি সাবষ্টেচনৰ জৰিয়তে ডিব্ৰুগড় চহৰৰ বিজুলী যোগান খুব সুন্দৰভাৱে আমি সৰবৰাহ কৰিব পাৰিম। কাৰণ বিগত দিনবিলাকত মাজে মাজে অভাৰলোডিঙৰ কাৰণে অলপ সমস্যাৰ সৃষ্টি হৈছিল। যোৱা মাহকেইটাতো বিশেষভাৱে গৰমৰ দিনসমূহত যি চাহিদা যথেষ্ট বৃদ্ধি পাইছিলে, বৃদ্ধি পোৱাৰ কাৰণে চিৰিং চাপৰি অঞ্চল, মিলন নগৰ অঞ্চল, এই অঞ্চলসমূহত অলপ বিদ্যুৎ সংযোগ ব্যাহত হৈ থাকিব লগা হৈছিল। সেইকাৰণে আমি এই সাবষ্টেচনটো নিৰ্মাণ অৱশ্যে কৰি আছিলোঁ, সম্পূৰ্ণ হৈ উঠা নাছিল। আজি আনুষ্ঠানিকভাৱে এই সাবষ্টেচনটো উদ্বোধন কৰাৰ পিছত চকুই ডিঙি ৰদালী পথ, পশ্চিম মিলন নগৰ, সুন্দৰপুৰ চাৰিটা ফিডাৰ ইয়াৰ পৰা নিৰ্গত হ'ব আৰু সেই বৃহত্তৰ অঞ্চলৰ জনসাধাৰণ ইয়াৰ পৰা উপকৃত হ'ব। হয়, আমাৰ অসমত যোৱা 2016 চনলৈকে আমাৰ প্ৰায় হাউচহোল্ড আছে 69 লাখ, মাত্ৰ 42 লাখত আমাৰ সংযোগ আছিল। কিন্তু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ বিশেষ তৎপৰতাত সমগ্ৰ দেশতে এক যাত্ৰা আৰম্ভ হৈছিল, যাতে প্ৰত্যেক ঘৰ মানুহকে আমি বিজুলী সংযোগ দিব পৰা যায়। আৰু সেই যাত্ৰা আমাৰ অসমতো আৰম্ভ হৈছিল 2016 চনৰ পৰা, আৰু সেই 2016 চনৰ মাত্ৰ 5 বছৰৰ ভিতৰত আমি নতুন 22 লাখ বিজুলী সংযোগ দিবৰ কাৰণে সক্ষম হৈছিলোঁ। তাৰ পিছতো প্ৰায় 4,80,000 মানুহ থাকি গৈছিল, পুনৰ আমি আকৌ আৰম্ভ কৰিলোঁ। আমি যোৱা 3 মাহ নেৰানেপেৰা প্ৰচেষ্টাৰ ফলত আৰু 10-15 দিনৰ ভিতৰত আমি সেই বাকী ৰৈ যোৱা 4,80,000 মানুহকো আমি বিদ্যুৎ সংযোগ দিবলৈ সক্ষম হ'ম। আৰু মই ভাবোঁ আৰু কেইদিনমানৰ পিছতে আমি অসমখন এনেকুৱা এখন ৰাজ্য হিচাপে নিজকে গৌৰৱ কৰিব পৰা এজন নাগৰিক হিচাপে পৰিগণিত হ'ম, যে আমাৰ ৰাজ্যখন 100% ইলেক্ট্ৰিফাইড এখন ৰাজ্য। আমাৰ নৰ্মেলি গৰমৰ দিনত যি পিক আৱাৰ্ছ থাকে, সেইটো সময়ত প্ৰায় 1900-1950 মেগাৱাট বিদ্যুতৰ প্ৰয়োজন হয়। আৰু আমাৰ যি পাৱাৰ পাৰ্চেছ এগ্ৰিমেণ্ট আছে বিভিন্ন কোম্পানীসমূহৰ লগত, আমাৰ যি বুজাবুজি আছে, আমাৰ প্ৰায় 22 মান আছে। গতিকে বিদ্যুতৰ ক্ষেত্ৰত আমাৰ তেনেধৰণৰ কোনো সমস্যা নাই। আমাক যিমান লাগে তাতকৈ আমাৰ হাতত বেছি বিদ্যুৎ আমাৰ ক্ৰয় চুক্তি আছে, আৰু দিনৰ ভাগত ইভেন আমি ওলোটাই বিদ্যুৎ বিক্ৰী কৰিব লগা হয়। গতিকে পাৱাৰ কোনো সংকট নাই, কিন্তু আমাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট কৰিব লাগিব, অলপ কিছু ৰিন'ভেশ্যনৰ কাম আছে। সেইকাৰণে আমি কেন্দ্ৰীয় চৰকাৰৰ লগত কথা বতৰা পাতি আছোঁ, আৰু সেই ৰিন'ভেশ্যন কামসমূহ আমি খুব কম দিনৰ ভিতৰত কাম কৰিব পাৰিম। নতুন নতুন আপোনাৰ বহু সাবষ্টেচন, ট্ৰেন্সফৰ্মাৰ, বহু অঞ্চল আছে যিবিলাক অঞ্চল বিভিন্ন গছ গছনিৰ মাজেৰে বিদ্যুৎ পৰিবাহী তাঁৰসমূহ যায়, আনকাভাৰ হৈ থাকে, সেইবিলাক আমি কাভাৰ কণ্ট্ৰেক্টৰলৈকে আমি ৰূপান্তৰিত কৰিব লাগিব। আমাৰ ST লাইনৰ অনুপাতে LT লাইনৰ দৈৰ্ঘ্য বেছি, সেইকাৰণে আমি ST লাইনৰ দৈৰ্ঘ্য বৃদ্ধি কৰিব লাগিব। এনেধৰণৰ যিখিনি কাম আছে, সেই কামখিনি মই ভাবোঁ আমি খুব কম সময়ৰ ভিতৰতে আৰম্ভ কৰিম, আৰু 2024 মানলৈকে সেই কামখিনি আমি কৰি উঠিব পাৰিম। আৰু তেতিয়া চহৰ অঞ্চলত অন্ততঃ 23.5 ঘণ্টালৈকে আমাৰ বিজুলী যাব, 24x7 24 ঘণ্টা হয়তো কেতিয়াও নহ'ব, কাৰণ বিভিন্ন কাৰণত ক'ৰবাত ক'ৰবাত কেতিয়াবা কাট হৈ যায়। কিন্তু 23.5 ঘণ্টা চহৰ অঞ্চল, গ্ৰাম্যাঞ্চলতো ঠিক তেনেধৰণে 22-23 ঘণ্টা আমি বিজুলী দিবলৈ সক্ষম হ'ম।